নমস্কাৰ বন্ধু বান্ধৱীসকল আত্মসহায়ক গোটৰ প্ৰত্যেকগৰাকী মহিলাৰ বাবে এটা ভাল খবৰ কিয়নো আপোনালোকৰ সকলোৰে এইখন ফৰ্মটো ফিল কৰিব লাগিব আৰু এইখন হ'ল আপোনালোকৰ বিজনেছ ফৰ্ম আৰু এইখন ফৰ্ম নোহোৱাকৈ কিন্তু আপুনি দহ হাজাৰকৈ টকা নাপাব আপুনি কি ব্যৱসায় কৰিব সম্পূৰ্ণখিনি কিন্তু আপোনালোকৰ এইখন ফৰ্মত উল্লেখ কৰিব লাগিব লগতে চাওক ইয়াতো সম্পূৰ্ণকৈ দি আছে আপোনাৰ যিখন গ্ৰুপ অথবা নেম অব দ্য মেম্বাৰ যিখন আপোনাৰ আত্মসহায়ক গোট আছে গোটৰ সকলোৰে কিন্তু এইখন ফৰ্মটো ফিলাপ কৰিব লাগিব আৰু ফৰ্মটো ফিলাপ কৰাৰ সময়ত আপোনালোকৰ কেইটামান ডিটেইলছ সম্পূৰ্ণকৈ চাব লাগিব চাওক ইয়াতে নেম অফ দ্য মেম্বাৰ ইয়াতে প্ৰথমতে নেমটো বহাই দিব লাগিব তাৰপিছত ইয়াতে কণ্টেক্ট ডিটেইলছ এছ এইচ জি নেম যিখন আপোনালোকৰ আত্মসায় গোট আছে গোটটোৰ নামটো বহাই দিব নহ'লে যিখন এম আই এছ গোটটো আছে আপুনি সেইখন কোডটো বহাই দিব দিবাই দিয়ার ইয়াতে ডিস্ট্রিক্ট ব্লক আপুনি খেলে দি দিব। তার পিছত কন্টেক্ট ডিটেলস অল ডিটেইল সহকারে কিন্তু আপনার পিছত তারপর যেহেতু আপনার এইংশন হব সে হওয়ার পিছত কিন্তু আপনি দশ হাজারক টাকা লাভ করব ব্যাংক একাউন্টর জড়িয়ে কেবল নহয় আন এটা ফর্ম আছে নিশ্চয়ই কম লগতে এখন কিন্তু ভেরিফাই হব লাগিব ইয়াতে লাগবে ইয়াতে সাবমিটেড বাই দা ইয়াতে দ্য নেম কন্টেক্ট নাম্বার তাৰপিছত ইয়াতে ৰিমাৰ্ক ইয়াতে অল ডিটেইলছ কিন্তু ভেৰিফাই কৰা হ'ব ভেৰিফাই কৰাৰ পিছত যদি আপুনি যোগ্য হয় তেনে ক্ষেত্ৰত কিন্তু দহ হেজাৰকৈ টকা আপোনাৰ নামত চেংচন কৰা হ'ব তাৰ উপৰি চাওক এইখন হ'ল আন এটা ফৰ্ম এইখন ফৰ্মো আপোনালোকৰ ফিল কৰিব লাগিব ইয়াতে কিন্তু আকৌ আপোনাৰ নেমটো বঢ়াই দিব লাগিব তাৰপিছত এছ এইচ জি যিখন এম আই এছ ক'ড এতিয়া কিন্তু আপোনাৰ ক'ডটো বঢ়াব লাগিব তাৰপিছত আপোনাৰ কিমান টকা ইনকাম সকলোখিনি ডিটেইলছ আপোনালোকৰ সম্পূৰ্ণকৈ ফিল আপ কৰিব লাগিব চ' বন্ধু বান্ধৱীসকল আপুনি এইখন ফৰ্মটো কেনেকুৱাকৈ ফিল কৰিব নিশ্চয় আপোনালোকে সম্পূৰ্ণকৈ নেক্সট বিড এটাটো কৰি দেখুৱাই দিম যদি আপোনালোকৰ ফুল বিৰি লাগে তেনেক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰিব তাৰপিছত দেখুৱাব যদি আপোনালোকৰ এইখন এপ্ৰুভ হৈ যায় ইয়াতে সম্পূৰ্ণকৈ লিখা থাকিব যদি আপুনি যোগ্য হয় তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ ইয়াতে এপ্ৰুভ দেখুৱাব আৰু যদি আপুনি অযোগ্য হয় তেনে ক্ষেত্ৰত কিন্তু এইখন ৰেজেক্ট কৰা হ'ব তাৰপিছত চিগনেচাৰ অফ ব্লক ইয়াতে কিন্তু যিখন কৰ্ডিনেটৰ ব্লকৰ তেওঁ কিন্তু ইয়াতে চিগনেচাৰ কৰিব সম্পূৰ্ণখিনি কিন্তু ভেৰিফাই কৰিব ভেৰিফাই কৰাৰ পিছত কিন্তু এইখন এপ্ৰুভ হওক বা ৰেজক হওক সেইটো কিন্তু হৈ যাব তাৰপিছত চিগনেচাৰ অফ দা এছ এজ মেম্বাৰ ইয়াতে মেম্বাৰজনৰ চিগনেচাৰ কৰিব লাগিব ইয়াতে মেম্বাৰজনৰ সম্পূৰ্ণখিনি চিগনেচাৰ কৰিব লাগিব তাৰপিছত কিন্তু এইখন ভেৰিফাই কৰা হ'ব সবন্ধুৱীসকল এতিয়া বলক আপোনালোকক সম্পূৰ্ণ প্ৰচেছটো দেখুৱাই দিওঁ সো বন্ধুবনে সকল বহুতে কিন্তু আত্মহকটোৰ যিখন ফৰ্ম ফৰ্মটো জমা দিয়া নাই যদি আপুনি জমা দিয়া নাই তে ক্ষেত্ৰত কিন্তু मार्चৰ 3-4 আৰু 5 মার্চর আগতে কিন্তু হকলৰে এই ফৰ্মটো জমা দিব লাগিব জমা দিয়াৰ আগতে আপুনি কেনেককৈ ফৰ্মটো ফিল কৰিব নিশ্চয় আপোনাক সম্পূৰ্ণকৈ জানে যদি ফৰ্মটো কেনেককৈ ফিল কৰে আপলকে না জানে নিশ্চয় আপুনি কমেন্ট কৰিব সো বহুতৰে এটা কমেন্ট আহি আছিল এৰ কাৰণে ভিডিওটো আপোনাৰ বাবে লৈ আহিছো ইয়াতে বহুতে ফটোতে কিন্তু আপলোড কৰিও পৰা নাই অথবা ফটোৰ কিন্তু লগ অৰাৰাই সো কোনটো ফটো পিনি লগাবো এতিয়া সম্পূৰ্ণ হৈ জানিলক সো বন্ধুৱানীসকল ইয়াতে কিন্তু সক দুটা ষ্টেপ দি আছে সক প্ৰথম যেখন আপোৰৰ বক্স আছে তাৰ পিছত নেক্সট আন এটা বক্স আছে ইয়াতে কিন্তু দুটা বক্স দিয়া থাকিব সো কিছ মানে ভাবিছে এইখন বক্সত আৰু তাৰ পিছত আন এটা যিখন বক্স আছে এইখন বক্সত কোনটো ফটো দিম সো বন্ধুৱানীসকল আপুনি আগতে কস্ফুল ৰোপণ কৰিছিল তেতিয়া আপুনি কেইডাল গছপুলি ৰোপণ কৰিছে যদি আপুনি এইডাল গছপুলি ৰোপণ কৰিছে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ এটা ফটো দিলেই হৈ যাব আৰু যদি আপুনি দুডাল গছপুলি ৰোপণ কৰিছে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ দুডাল ফটো ইয়াতে আপলোড কৰিব লাগিব অথবা লগাই দিব লাগিব ইয়াতে কিন্তু যদি আপুনি পিন মিচিঙৰ সহায়ত আপুনি পিন মাৰি দিয়ে তেনে ক্ষেত্ৰত কিন্তু নহ'ব আপোনাক ইয়াতে আঠা লগাই দিব লাগিব চ' বন্ধু বান্ধৱসকল এতিয়া কথা হ'ল যে আপুনি কোনটো ফটো ইয়াতে লগাব যেতিয়া আপুনি অমৃত বৃক্ষ আন্দোলনৰ সময়ত আপুনি গছপুলিটো ৰোপণ কৰিছিলে তেতিয়াৰ ফটো ইয়াতে আপলোড কৰিব লাগিব বা লগাব লাগিব নে নতুনকৈ ফটোটো লগাব লাগিব হয় বন্ধু বান্ধৱীসকল ইয়াতে কিন্তু নতুনকৈ আপোনাৰ ফটোটো লগাব লাগিব আপুনি যেতিয়া আত্মসহায়ক সকলো মহিলাসকলৰ ফটো এখন যেতিয়া আপুনি আগতীয়াকৈ গছপুলি ৰোপণ কৰিছিলে এতিয়া আপোনাৰ গছপুলিত আকৌ ফটো উঠাব লাগিব আৰু ফটোটো উঠার পিছত এটা নতুন করে ইয়াতে দিব লাগিব আর আগতে আপনি যখন গছপুলু রোপণ কৰিছিলে সেম টু সেম সেই কিন্তু আপনার অনলাইনের মাধ্যমে আপলোড করেছিলেন সো সেই ঠাইত কিন্তু আপনি যখন ঠাইত গছপিলু রোপণ করেছে সেম টু সেম একই হব লাগিব যদি একে নহয় তেনে ক্ষেত্রে কিন্তু ৰিজেক্ট হয়ে যাব যাতে আপোনালোকৰ কোনো ধরনের প্রবলেম নহয় আপনি যুখন ঠাইত আগতিয়া অমৃত বৃক্ষ গছপিলু ৰোপণ করেছিল সেইখান ঠাইতেই এনেকুৱাকৈ আপোনালোকে ফটোটো উঠিব উঠাৰ পিছত আপোনাৰ গছডাল কিমান দীঘলীয়া হৈছে এইটো কিন্তু ছাৰ্ভে কৰাব আৰু ছাৰ্ভে কৰাৰ বাবে কিন্তু এইখন ফটোটো আপোনাৰ আকৌ দিব লাগিব চ' ফটো দি দিয়াৰ পিছত কিন্তু তলত স্কুল কৰিব স্কুল কৰাৰ পিছত সম্পূৰ্ণকৈ ইয়াতে বিজনেছ প্লেনটো আপোনালোকে নিশ্চয় আগতীয়াকৈ চাইছে আপুনি কি কি ব্যৱসায় কৰিব সেয়া কিন্তু সম্পূৰ্ণকৈ ইয়াতে লিষ্টটো দি আছে ইয়াৰ পৰা আপোনালোকে সম্পূৰ্ণকৈ চাই ল'ব পাৰিব কি কি ব্যৱসায় করলে আপনি সম্পূর্ণকে আত্মহয়ক গোটর মহিলকের দশ হাজারক টাকা লাভ করব অল ডিটেইলসে কিন্তু লিস্ট দি আছে সো বন্ধু বান্ধব যদি আপনাদের টু ফিল কৰাত কোনো ধরনের অসুবিধা হয়ে আছে তেক্ষেত নিশ্চয় আপনি কমেন্ট নেক্সট ভিডিওত সম্পূর্ণকে আপনাদেরকে এটা একটা ইষ্টপত দেখি আপনি ডি যখন ফর্ম টু আপনি কেনাকা ফিল করবেন যখন বিজনেস প্ল্যান ফর্ম আপনি বিজনেস প্ল্যান ফর্ম আপুনি বিজনেছ প্লেন ফৰ্মটো কেনেকুৱাকৈ ফিল কৰিব নিশ্চয় আপোনালোকক সম্পূৰ্ণকৈ ফুল ষ্টেপত নেক্সট ভিডিঅ'ত সম্পূৰ্ণকৈ দেখুৱাম বন্ধু বান্ধৱীসকল আজিৰ মোৰ ভিডিঅ'খনত আপোনালোকক এইখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰমেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' থেংক ইউ ফৰ ৱাটিং ফুল ভিডিঅ'